Hello everyone, আশা কৰোঁ সকলোৱে ভালে আছে। আজি মই ইম্পৰ্টেণ্ট টিপ কেইটামান আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এইটো ভিডিঅ'ৰ যোগেদি। একচুৱেলি দেৰিয়ে হৈ গ'ল, মই বহুত আগতে শ্বেয়াৰ কৰিব লাগিছিলে বাৰু, যা হওক। এতিয়া কি জানেনে, চবফালে কাহ চৰ্দিৰ এটা এনভাইৰনমেণ্ট চলি আছে। সৰু ল'ৰা ছোৱালীয়ে হওক, ডাঙৰৰে হওক, সকলোৰে কাহ চৰ্দি জ্বৰ দেখোন। বেটিৰো হৈ আছে, মোৰো হৈ আছে। তো ভাবিলোঁ দেৰিকৈ হ'লেও ভিডিঅ'টো শ্বেয়াৰ কৰি দিওঁ। হোম ৰেমেডি তিনিটা একচুৱেলি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আৰু এইকেইটা মই মোৰ বেটিৰ জন্মৰ পৰাই শ্বেয়াৰ কৰি আহিছোঁ। আৰু তাই এইকেইটা বস্তু যেতিয়া মই তাইৰ ওপৰত ট্ৰাই কৰোঁ, তাই বহুত পৰিমাণে চৰ্দি কাহ এইকেইটা ভাল পাই যায়। তো ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। ইয়াৰে দুটা ভিডিঅ' একচুৱেলি মই ইউটিউবতে পোৱা আছিলে, মানে দুটা হোম ৰেমেডি, আৰু থাৰ্ডটো বাৰু মাহঁতৰ পৰা শিকা। এইকেইটা যেতিয়া মই হোম ৰেমেডি বেটিৰ ওপৰত ট্ৰাই কৰোঁ, তেতিয়া তাই মানে এনেই জ্বৰ চৰ্দি হ'লে দিয়কচোন আপোনালোকৰ কাহি আছে। চৰ্দি কাহ জ্বৰ হ'লে একচুৱেলি আপোনালোকৰ 7 দিনমান লাগে ঠিক হ'বলৈ। আৰু সৰু বাচ্ছা মানে এবছৰতকৈ তলৰ বাচ্ছাক ডক্তৰে চৰ্দি আৰু কাহৰ কাৰণে অতি সোনকালে দৰৱ নিদিয়ে, মানে পৰাপক্ষ নিদিয়েই যেতিয়ালৈ বেছি চিভিয়াৰ নহয়। চ' সিহঁতে মানে কয়, মানে মোৰ ডক্তৰেটো কয় যে ঘৰুৱা হোম ৰেমেডিয়ে ট্ৰাই কৰকচোন। তো এইকেইটা যোনকেইটা টিপ বা হোম ৰেমেডি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, সেইকেইটা একদম মেজিকেল কাম কৰে মোৰ বেটিৰ কাৰণে। তাই 3-4 দিনমানতে ভাল পাই যায় পটককৈ। আজিও 4 দিন হৈছে, বহু পৰিমাণে তাই কাহ চৰ্দি ভাল হৈ গৈছে। ৰাতি শুব পৰা নাছিলে বেছি 3 দিনমান। বাৰু যা হওক, এতিয়া মই ডাইৰেক্ট যাওঁ টিপকেইটালৈ, আৰু ভিডিঅ'ৰ শেষত লগ পাই আছোঁ আপোনালোকক। প্ৰথম যোনটো হোম ৰেমেডি, সেইটো আপোনালোকে বেছিভাগে চাগে ট্ৰাই কৰে, কিন্তু মই অকণমান বেলেগকৈ ট্ৰাই কৰোঁ। সেইটো হ'ল মিঠাতেলত মানে নহৰু পুৰি পেলাই সেই তেলটো ভৰিত লগোৱা। সেইটো অফক'ৰ্চ চবেই ট্ৰাই কৰে, কিন্তু মই ইয়াতে কি কৰোঁ জানেনে, ইয়াতে মই 5টামান লঙো দি দিওঁ। আৰু এই লংকেইটাই একদম মেজিকেল কাম কৰে। নহৰু লং এই দুটা বস্তুৱে গা গৰম কৰে। আৰু মই ইয়াতে মানে খাটি পেৰা মিঠাতেল, অৰ্গেনিক মাষ্টাৰ্ড অইল, সেইটো ইউজ কৰোঁ। পাৰিলে সেইটোৱে ইউজ কৰিব আপোনালোকে। আৰু ভৰিৰ তলুৱাত তাই গা ধোৱাৰ পিছত এনেদৰে লগাই দিওঁ। ভৰিৰ তলুৱাটো লগাওঁ, আপোনাৰ নাইটোত লগাই দিওঁ, বুকুত অকণমান লগাই দিওঁ। বুকুত মই মালিচ নকৰোঁ, আৰু পিঠিত অকণমান ভালদৰে মালিচ কৰি পেলাই মই লগালগ তাইক ভৰিত মোজা পিন্ধাই দিওঁ। আৰু সেই ছেইম প্ৰচেছটো মই তাই ৰাতি শোৱাৰ আগতো ট্ৰাই কৰোঁ। আৰু খুব বেছি চৰ্দি আৰু কাহ যেতিয়া হৈ থাকে, তেতিয়া মাজতো আৰু এবাৰ দুপৰীয়া সময়মানত লগাই দিওঁ। আৰু এইখিনি মিঠাতেল মই এনেদৰে বনাই কণ্টেইনাৰটোত ৰাখি দিওঁ, আৰু এমাহমান চলিয়ে থাকে, মানে গোটেই ঠাণ্ডা দিনটো মই এইটো কণ্টিনিউৱে কৰি থাকোঁ এনেদৰে। এতিয়া আহোঁ ছেকেণ্ড হোম ৰেমেডিটোলৈ, ছেকেণ্ড টিপটোলৈ। ইয়াৰ কাৰণে মই কেৰাহী এখনত আজৱাইন অকণমান লৈছোঁ, এমুঠিমান, আৰু নহৰু 2 ফুটামান। এই ডাঙৰ নহৰুৰ কাৰণে মই একচুৱেলি 2 ফুটা লৈছোঁ, সৰু হ'লে বেছিকৈ ল'ব। থেতেলিয়াই লৈছোঁ, আৰু ভালকৈ এইখিনি ধোঁৱা ওলোৱালৈকে ভালকৈ মই লোহাৰ কেৰাহীয়ে হ'লে বেছি ভাল একচুৱেলি, নাজানো আৰু মাহঁতে তেনেকৈ কয়। আৰু এতিয়া পটলি এটাত মানে এনেদৰে ৰুমাল এখনত গোটেইখিনি বস্তু লৈ পেলাই পটলিৰ নিচিনাকৈ কৰি পেলাই, এতিয়া মই সেই পটলিটো বেটি এনেদৰে শুই থাকিলে, ৰাতিয়ে হওক বা যেতিয়াই তাই টোপনি মাৰে, তাইৰ ওচৰত এনেদৰে থৈ দিওঁ। এইটোৰে অকণমান গৰম হৈ থাকোঁতে হেকো দিব পাৰে বুকুত আৰু পিঠিত। আৰু থাৰ্ড যোনটো প্ৰচেছ, এইটো হ'ল এইটো নহৰুৰ মালা এডাল মই তাইক পিন্ধাই থৈ দিওঁ এনেদৰে। ইয়াতে একচুৱেলি বছগুটি হ'লে বেছি ভাল, কিন্তু আমাৰ গুৱাহাটীত আৰু এতিয়া বছগুটি বিচাৰি পাবলৈ দিগদাৰী। গতিকে এনেদৰে নহৰুৱে কাটি মই তাইক থৈ দিওঁ। ডাইৰেক্ট স্কিনৰ কণ্টেক্টত নথওঁ মই, এনেদৰে এটা চোলাৰ ওপৰত এনেদৰে মই তাইক থৈ দিওঁ। স্কিনত নলগাওঁ, বহুত সৰু বেবীৰ কাৰণে। আৰু এনেদৰে তাইক পিন্ধাই থওঁ ৰাতিপুৱা। আৰু পিছদিনাখন সেই মালাডাল মই ওলাই পেলাই দিওঁ, আকৌ নেক্সট এডাল ফ্ৰেছ পিন্ধাওঁ। তেনেকৈ তাই যেতিয়ালৈ চৰ্দি কাহ ভাল নহয়, তেনেদৰে কৰোঁ। আৰু এইটো টিপ মাহঁতে ফ'ল' কৰি আহিছে আমাৰ ক্ষেত্ৰত। আৰু আগৰ যোনটো টিপ দুটা দেখালোঁ, সেইকেইটা মই ইউটিউবত পোৱা। কেনে লাগিলে টিপকেইটা আপোনালোকেও ট্ৰাই কৰি পেলাই জনাবচোন কমেণ্টত আহি। আপোনালোকে প্ৰায়ভাগে ভিডিঅ' চাই কিন্তু কমেণ্ট নকৰে। আৰু আপোনালোকে কি আপোনালোকৰ বেবীৰ কাৰণে কাহ চৰ্দি হ'লে এনেকুৱা ঘৰুৱা পদ্ধতি
সহায় আপোনালোকে ঠিক কৰে নিজৰ বাচ্চাক ইয়াতে আহি কমেণ্ট ছেকশ্যনত জনাব যাতে বেলেগ মহিলাবিলাকৰ সহায় হৈ যায় চ' আজিলৈ ইমানেই আকৌ এটা ব্লগৰ সৈতে লগ পাম নতুন ভিডিঅ'ৰ সৈতে লগ পাম টেক কেয়াৰ বাই বাই